Namaskar, apnaluk hokoluke punor ebar mu channel loi swagatam janaisu. Ajir video tut ami kotha patim dry fruits or bikhoye. Dry fruits prokritote amar horiror babe kiman dur bhal hoy, hodai yak khabo parine nuari, ba khale kiman porimanot khabo lage aru kiba opokarita ase niki, he hokolukini bikhoye aji ei video jugere apnaluke janibole pabo. Ahok tenehele polom nokori dry fruits or kisuman benefits aru logote kene dhorone khabo lage hekhini bikhoye alochona koru. প্রথমতে জেনারেলি ড্রাই ফ্রুটসৰ পৰা কি কি বেনিফিটস দেখো হেখিনি কথা পাতি লওঁ তাৰ পিছত এটা এটা কৈ আপোনালোকৰ প্ৰিয় ড্রাই ফ্রুটসৰ বিষয়ে কথা পাতিবলৈ চেষ্টা কৰিম সকলোখিনি ড্রাই ফ্রুটসে আমাৰ ইমিউনিটি ষ্ট্ৰং কৰিবলৈ সহায় কৰে অৰ্থাৎ বিভিন্ন সময়ত বিভিন্ন বেমাৰে যেতিয়া আমাক দিগদাৰ দিয়ে সেই সময়ত আমাৰ শৰীৰটোৰ ইমিউন সিস্টেমটো ষ্ট্ৰং হৈ থকা বহুতেই প্ৰয়োজনীয় কাৰণ তেতিয়াহে আমি হুনকালে বেমাৰৰ পৰা হাত সাৰি আহিব পাৰো আৰু লগতে বতৰ সলনি হোৱাৰ বাবেও আমাৰ শৰীৰত বিভিন্ন বেমাৰ আজাৰে দেখা দিয়ে সেই বেমাৰ আজাৰৰ পৰা বাচিবলৈও আমি আমাৰ ইমিউন সিস্টেমটো ষ্ট্ৰং কৰি ৰাখিব লাগে ড্রাই ফ্ৰুটছত এনেকুৱা কিছুমান নিউট্ৰিচন থাকে আৰু ভিটামিনছ আছে আৰু ফাইটোকেমিকেলছ থকাৰ বাবে ই ইমিউনিটি সিস্টেমটো আমাৰ ষ্ট্ৰং কৰি তুলিবলৈ সক্ষম হয় দ্বিতীয়টো বেনিফিটছ হৈছে ওয়েট লসৰ বাবে weight loss বাবে যেতিয়া আপোনালোকে এটা নিৰ্দিষ্ট ডায়েট ফলো কৰি থাকে বা নিৰ্দিষ্ট এক্সারসাইজ কৰি থাকে তাৰ লগতে যদি আপোনালোকে স্নেক্সৰ সময়ত কিবা ড্রাই ফ্রুটস খাবলৈ চেষ্টা কৰে তেনে নিশ্চয় আপোনালোকৰ weight loss আৰু বেছি সহজ হৈ উঠিব কিয়নো আমাৰ সাধাৰণতে ডায়েটত দেখিবলৈ পোৱা যায় যে স্নেক্সৰ সময়ত জিটি অন্য বস্তু খোৱা যায় জি প্ৰকৃততে আমাৰ weight gain কৰে কিন্তু তাৰ জায়গাত যদি আমি কেইটামান ড্রাই ফ্রুটস খাও তেনেহলে আমাৰ তাৰ পৰা পোৱা ফাইবাৰ সমূহৰ পৰা weight loss কৰি বলেও সহায় করে লগতে নিউট্রিশন খিনি পোয়ার ফলতে আমার শরীর তো ভাল দরে ব্যালেন্স করে রাখি ওয়েট লস করিবলেও নিশ্চয় সহায় করে তিন নম্বর বেনিফিটস তো হইছে আমার হার্টৰ ওপৰত বহুতৰে ভুল ধাৰণা যে ড্রাই ফ্রুটস খালে হার্টত অপকার করে বলি প্রকৃততে এনেকুৱা কিছুমান ড্রাই ফ্রুটসত ওমেগা 3 ফ্যাটি অ্যাসিডস পোৱা যায় বিশেষকে ওয়ালনাটত বহুত ভরপুর পরিমাণে ওমেগা 3 ফ্যাটি অ্যাসিডস পোৱা যায় যিটো প্রকৃততে হার্টৰ হেলথৰ বাবে অতি বেছি দরকারী আৰু ভাল হয় ইয়াত বিভিন্ন ধৰণৰ ভিটামিনস লগতে ভিটামিন ই ওমেগা 3 ফ্যাটি অ্যাসিডস এন্টি অক্সিডেন্টস এইসমূহ পোৱা যায় যি প্রকৃততে হার্ট হেলথৰ বাবে নিশ্চয় লাভজনক হ'ব পাৰে অৱশ্যে তাক ঠিক পরিমাণে খোৱাটো অতি দরকারি কারণ ড্রাই ফ্রুটস খাবলে টেস্টি হয় ভাল হয় আৰু তাৰ ফলতে আমাৰ বেছিকৈও খাই দিয়া হয় সকলো বস্তুৱে বেছিকৈ খালে অপকাৰ কৰিব পাৰে আৰু সেইবাবে অতি বেছি মাত্ৰাত খাব নালাগে কিমান খাব লাগে মই আপোনালোকক এই ভিডিঅৰ যোগেৰে জনাবলৈ চেষ্টা কৰিম এতিয়া যাওঁ আনটো বেনিফিটছ লৈ এই ড্রাই ফ্রুটস সমূহত ভৰপূৰ পৰিমাণে কেলছিয়াম ভিটামিন কে এই সমূহো পোৱা যায় আৰু যাৰ ফলত বোন হেলথৰ বাবে বহুত বেছি দরকারি হয় প্ৰকৃততে যেতিয়া ড্রাই ফ্রুটস সমূহ প্ৰস্তুত কৰা যায় সেই সমূহ নর্মেল ফল মূল সমূহ শুকুৱাই পেলাই ড্রাই ফ্রুটস বনোৱা যায় আৰু তাক প্ৰিজাৰ্ভ কৰা যায় আৰু যিহেতু ইয়াক শুকুৱাই পেলোৱা যায় সেই ফলত থকা যিটো ময়শ্চাৰ বা পানী কোৱান্টিটি সেইখিনি নাইকিয়া হৈ যায় আৰু পানী বা ময়শ্চাৰ কোৱান্টিটিটো নাইকিয়া হৈ যোৱাৰ লগে লগে তাত থকা নিউট্ৰিশ্যনছ আৰু ভিটামিনছসমূহৰ কনচেনট্ৰেশ্যনটো বাঢ়ি যায় আৰু সেইবাবেই ড্রাই ফ্রুটস প্ৰকৃততে আমাৰ হেলথৰ বাবে ভাল হয় বোন হেলথৰ বাবেও প্ৰকৃততে এই ড্রাই ফ্রুটস অতি বেছি উত্তম হয় এতিয়া যাওঁ আনটো বেনিফিট লৈ টাইপ 2 ডায়েবেটিছ ৰোগী সকলৰ বাবেও ড্রাই ফ্রুট স্নেক্স হিচাপে খোৱাটো ভাল হয় কিয়নো টাইপ 2 ডায়েবেটিছ ৰোগীসকলৰ বিভিন্ন ধৰণৰ নিউট্ৰিশ্যন ডেফিচিয়েন্সিজ হ'বলৈ আৰম্ভ কৰে লগতে মাংসপেশীও খুব বেছিকৈ উইকনেছ আৰু ভাগৰুৱা ভাৱ অহা দেখিবলৈ পোৱা যায় এই ড্রাই ফ্রুটছৰ পৰা এই অভাৱখিনি পৰিপূৰ্ণ কৰিব পৰা যায় আৰু সেইবাবে স্নেক্স হিচাপে ড্রাই ফ্রুটছ বিশেষকৈ কেইটামান বাদাম আক্ৰুট বা লগতে খেজুৰ শুকান খেজুৰটো তেনেকুৱা ধৰণৰ কিছুমান ড্রাই ফ্রুটছ নিশ্চয় খাব পাৰে ডায়েবেটিছ ৰোগীয়েও ৰিচাৰ্চে কৈছে যে ইয়াত পোৱা কিছুমান ফাইটোকেমিকেলছে আমাৰ কেঞ্চাৰৰ পৰা প্ৰিভেনশ্যন দিব পৰা ক্ষমতাও আছে বুলি এতিয়া আপোনালোকে জেনেৰেলি জানিব পাৰিলে যে ৰেগুলাৰলি ড্রাই ফ্রুটছ যিকোনো ধৰণৰ ড্রাই ফ্রুটছ খালে এইখিনি জেনেৰেল বেনিফিটছ আমি পাব পাৰোঁ কিন্তু প্ৰত্যেকটো ড্রাই ফ্রুটছৰে বেলেগ বেলেগ ধৰণে বেনিফিটছ পাব পাৰি এতিয়া তাৰে ভিতৰত কেইটামান ড্রাই ফ্রুটছ আৰু কেইটামান বাদামৰ প্ৰকাৰ মই ক'ম যিকেইটাই প্ৰকৃততে আপোনালোকক বহুতখিনি নিউট্ৰিশ্যনছ দিবলৈ সক্ষম হ'ব আৰু যিখিনি আমি ড্রাই ফ্রুটছ সাধাৰণতে ব্যৱহাৰ কৰোঁ সেইখিনি এটা এটাকৈনো কি কি বেমাৰত সহায় কৰে সেইখিনি ক'বলৈ চেষ্টা কৰিম ড্রাই ফ্রুটছ বুলি ক'লে অকল সেই শুকাই থোৱা ফ্রুটছখিনিয়ে নহয় লগতে বাদামো আহি পৰে একেধৰণৰ প্ৰকৃতি হয় আৰু একেধৰণৰ নিউট্ৰিশ্যনখিনি ইয়াত পোৱা যায় সেইবাবে প্ৰথমতে কথা পাতোঁ এলমণ্ডছৰ বিষয়ে
এলমণ্ডস অতি সহজতে পোৱা যায় আৰু বহুলোকে খায়। এই এলমণ্ডছৰ পৰা কেইটামান বিশেষ বেনিফিটছ পাব পাৰি। প্ৰথমটো হৈছে যে ই চুলি আৰু ছালৰ বাবে বহুত বেছি ভাল হয়, কিয়নো ইয়াত ভৰপূৰ পৰিমাণে ভিটামিন ই পোৱা যায় আৰু ই নিউট্ৰিশ্যনখিনি আমাৰ ছালক দিবলৈ সক্ষম হয়। সেইবাবে ৰেগুলাৰলি আপোনালোকে যদি এলমণ্ডছ খায় তেনেহ'লে ছালৰ ওপৰত নিশ্চয় বেনিফিটছ দেখিবলৈ পাব। আন এটা বেনিফিটছ হৈছে মেমৰি ইম্প্ৰুভ কৰে, অৰ্থাৎ স্মৃতিশক্তি বঢ়াবলৈও এলমণ্ডছে নিশ্চয় সহায় কৰে। তাৰে লগতে ৱেইট লছৰ বাবে যদি আপোনালোকে চেষ্টা কৰি আছে এলমণ্ডছক স্নেক্স হিচাপেও নিশ্চয় ব্যৱহাৰ কৰিব পাৰে। ডায়েবেটিছ ৰোগীৰ বাবেও এলমণ্ডছটো অতিকৈ ভাল হয়। এতিয়া এলমণ্ডছ যদি খাই আপোনালোকে কেনেধৰণে ব্যৱহাৰ বা খাব লাগে, প্ৰকৃততে এই বাদাম আৰু এলমণ্ডছসমূহত কিছুমান এনেকুৱা কম্পাউণ্ড থাকে যিবোৰ কম্পাউণ্ডৰ বাবে দৰকাৰী নিউট্ৰিশ্যনখিনি আমাৰ শৰীৰে গ্ৰহণ কৰিব নোৱাৰে আৰু সেইবাবে এই বাদামখিনি বা এলমণ্ডছখিনি তিয়াইত হ'লে সেই যিটো কম্পাউণ্ডে বাধা দিয়ে সেই কম্পাউণ্ডটো আঁতৰি যায় আৰু তাৰ ফলতে আমাৰ শৰীৰটোৱে অতি সহজতে গ্ৰহণ কৰিব পাৰে। সেইবাবে বাদাম বা এলমণ্ডছ প্ৰকৃততে তিয়াইত হ'লে ৰাতিৰ সময়ত তিয়াই পেলাই পিছদিনা ৰাতিপুৱা খালে বেছি লাভ দেখিবলৈ পোৱা যায়। সদায় যদি খায় তেনেহ'লে ডেইলি আপোনালোকে 8টা এলমণ্ডছ খাব পাৰিব। এতিয়া যাওঁ ইয়াৰ পিছৰটো ড্ৰাই ফ্ৰুটছলৈ। ইয়াৰ পিছৰটো ড্ৰাই ফ্ৰুটছ আমাৰ বহুতৰে প্ৰিয়, সেইটো হৈছে খেজুৰ। খেজুৰৰ পৰা আইৰণ পোৱা যায় আৰু সেইবাবে এনিমিয়া ৰোগত যিসকলে ভুগি থাকে বা যিসকলৰ আইৰণ ডেফিচিয়েঞ্চি আছে বা প্ৰেগনেঞ্চিৰ সময়তো বহুলোকৰ আইৰণ ডেফিচিয়েঞ্চি দেখিবলৈ পোৱা যায় সেইবাবে সেই সময়ত খেজুৰ খোৱাটো অতিকৈ ভাল হয়। তাৰ লগতে যিসকলৰ দুৰ্বল ভাৱ লাগি থাকে আৰু এনাৰ্জি ল' হৈ থাকে দিনটোত তেওঁলোকেও ৰেগুলাৰলি খেজুৰ খাব পাৰে। পেটৰ অসুখ বা ইনটেষ্টাইনেল প্ৰব্লেম কিছুমান থাকিলেও খেজুৰে নিশ্চয় সহায় কৰে আৰু লগতে ক্ৰেভিংছ কমাবলৈ ই সহায় কৰে। আমাৰ বহুতৰে মিঠা খাবলৈ মন গৈ থাকে আৰু মিঠা খোৱাৰ জেগাত আপোনালোকে খেজুৰ ব্যৱহাৰ কৰিব পাৰে। ই তেতিয়া আপোনালোকৰ মিঠাই খাবলৈ যোৱা মনটোক নিশ্চয় বাধা দিবলৈ সক্ষম হ'ব। আৰু এই খেজুৰ ডেইলি কেইটাকৈ খাব পাৰি, ডেইলি আপোনালোকে 2-3 খেজুৰ নিশ্চয় ৰেগুলাৰলি খালে খাব পাৰিব। এতিয়া যাওঁ ইয়াৰ পিছৰটো ড্ৰাই ফ্ৰুটছলৈ। পিছৰটো ড্ৰাই ফ্ৰুটছ বহুতেই খাই ভাল পায় কিন্তু বহুতে ভয়ো কৰে খাবলৈ। সেই ড্ৰাই ফ্ৰুটছটোৰ নাম হৈছে কাজু। কাজু বহুতে ভয় কৰে কাৰণ তাত ফেটছ আছে বুলি কোৱা যায়। প্ৰকৃততে কাজুত মনোছেচুৰেটেড ফেটছ পোৱা যায় কিন্তু মনোছেচুৰেটেড ফেটছ আমাৰ হাৰ্টৰ হেলথৰ বাবে অতিকৈ ভাল হয় আৰু শৰীৰৰ বাবেও উপকাৰী হয়। অৱশ্যে ইয়াত কাৰ্বহাইড্ৰেটৰ কোৱাণ্টিটিও অলপ বেছিকৈ থাকে, সেইবাবে জোখত খোৱাটো দৰকাৰী। কিন্তু তালৈ ভয় খাব নালাগে, কাজু আপোনালোকে নিশ্চিন্ত মনে 7-8 ৰেগুলাৰলি নিশ্চয় খাব পাৰিব। কাজু খালে আপোনালোকৰ ইমিউনিটিটো ষ্ট্ৰং হয়, ইমিউনিটিটো বুষ্ট হয়, বেমাৰ আজাৰৰ এগেইনষ্টত ফাইট কৰিবলৈ শৰীৰে শক্তি পায়। লগতে ভিটামিন ই থকাৰ বাবে ই ছালৰ বাবেও বহুত ভাল হয় আৰু চুলিৰ বাবেও বহুত ভাল হয়। কলেষ্ট্ৰলৰ ক্ষেত্ৰত HDL যিটো হৈছে ভাল কলেষ্ট্ৰল বঢ়াবলৈ সহায় কৰে। ইয়াৰ উপৰিও ডায়েবেটিছ ৰোগীয়েও নিশ্চয় কাজু খাব পাৰে, সেই কাজুৱে তেওঁলোকক এনাৰ্জি দিব। খালি জোখত খাব লাগে, তেওঁলোকে 5-7 কাজু খাব পাৰিব। ইয়াৰ পিছৰটো দৰকাৰী ড্ৰাই ফ্ৰুটছ যিটো বৰ বেছি সোৱাদ নহয় কিন্তু বিৰাট ভাল হয় সেইটো হৈছে ৱালনাট, যিটোক আক্ৰুট বুলি কোৱা যায়। আৰু এই আক্ৰুটটো ব্ৰেইনৰ বাবে আৰু সৰু ল'ৰা ছোৱালীৰ ব্ৰেইনৰ গ্ৰ'থৰ বাবে অতিকৈ বেছি আৱশ্যকীয়। লগতে এডাল্টৰ বাবেও আমাৰ নাৰ্ভাছ ছিষ্টেম ঠিক কৰি ৰখাত লগতে ব্ৰেইনৰ ফাংচন ঠিক কৰি ৰখাত নিশ্চয় ই সহায় কৰে। এণ্টি এজিং হিচাপেও ই আমাক সহায় কৰে, এজিং প্ৰচেছটো শ্ল' ডাউন কৰিবলৈ সহায় কৰে। কাৰণ বয়সৰ বাবে আমাৰ ছাল সোঁতোৰা পৰি যায়, চুলি সোনকালে পকি যায়, সেইখিনি বয়সতকৈ আগতেই হ'বলৈ নিদিয়ে আৰু সেইবাবে এজিং প্ৰচেছটো অলপ শ্ল' হ'বলৈ আৰম্ভ কৰে। আৰু লগতে আমাৰ হাৰ্টৰ হেলথৰ বাবেও আক্ৰুটটো অতিকৈ ভাল হয় কাৰণ তাত ওমেগা-3 ফেটি এচিডছ পোৱা যায়। এতিয়া যাওঁ খিচমিচলৈ। খিচমিচটো বহুতৰে প্ৰিয় হয় আৰু এই খিচমিচতে ভৰপূৰ পৰিমাণে আইৰণ পোৱা যায়। যিসকলে আইৰণ ডেফিচিয়েঞ্চিত ভুগি আছে বা এনিমিয়াত ভুগি আছে আৰু প্ৰেগনেঞ্চিৰ সময়তো নিশ্চিন্ত মনে এই খিচমিচ নিশ্চয় খাব পাৰে। অৱশ্যে ডায়েবেটিছ ৰোগীয়ে খিচমিচটো খাওঁতে খুব বেছিকৈ খাব নালাগে কিন্তু অলপমান খিচমিচ খালেও কোনো ধৰণৰ অপকাৰ নহয়। এতিয়া যাওঁ শেষৰটো ড্ৰাই ফ্ৰুটছ যিটো অতি সহজতে আমাৰ অসমত পোৱা যায় কিন্তু বহুতেই নাজানে যে ই ইমান ভাল বুলি, সেইটো হৈছে আমাৰ ডিমৰু।
আৰু সেই ডিমৰুক শুকুৱাই পেলাই যিটো বনোৱা যায় সেইটোক আঞ্জিৰ বা ফিগ বুলি কোৱা যায়। এই ফিগত ভৰপূৰ পৰিমাণে কেলছিয়াম পোৱা যায় আৰু প্ৰকৃততে গাখীৰতকৈও বেছি এই ফিগ বা ডিমৰুতে কেলছিয়াম থাকে, সেইবাবে বোনৰ হেলথৰ বাবে অতিকৈ বেছি ভাল হয়। লগতে ইৰিটেবল বাউল চিনড্ৰম, পেটৰ অসুখ এনেকুৱা সমস্যাটো এই শুকাই থোৱা ডিমৰু যিটোক ফিগ বুলি কয় অতিকৈ আমাৰ বাবে আৱশ্যকীয়। এতিয়া আমাৰ কমন ড্ৰাই ফ্ৰুটছখিনিৰ বিষয়ে গম পালে আৰু কিমানকৈ খাব লাগেও গম পালে। ইয়াতে কৈ থওঁ, যদি আপোনালোকে ফিগ খাব বিচাৰিছে দিনটোত তিনিটাকৈ আপোনালোকে নিশ্চিন্ত মনে খাব পাৰিব। যদিহে আপোনালোকে সকলোখিনি ড্ৰাই ফ্ৰুটছ একেলগে খাব বিচাৰিছে, বহুতে মিক্স কৰি খায়, তেনেহ'লে তেনেই সহজ উপায় একমুঠি, সৰু মুঠিত একমুঠি খাব পাৰে। প্ৰকৃততে একমুঠি বুলি ক'লে চবৰে মুঠি বেলেগ হয়, কিছুমান ডাঙৰ মুঠিত সৰহকৈ আহিব। একদম ঠিক হিচাপ মতে আপোনালোকে সৰু চামুচখনে দুই চামুচ হাতত লৈ পেলাই খাব পাৰে মিক্স কৰি পেলাই। আৰু এটা এটাকৈ খালে কিমানকৈ খাব লাগে মই পৰিমাণটো অলৰেডি আপোনালোকক ক'লোঁ। এনেধৰণে আপোনালোকে স্নেক্স হিচাপে, অৰ্থাৎ ৰাতিপুৱা সাজ যেতিয়া ব্ৰেকফাষ্ট খায় আৰু লাঞ্চ খায় তাৰ মাজত যিটো খাদ্য খাব লাগে বা ভোক লাগিলে স্নেক্স হিচাপে ইয়াক খালে নিশ্চয় আপোনালোকে নিউট্ৰিশ্যনখিনি পাবলৈ সহায় হ'ব। লগতে বোনছৰ হেলথ, স্কিনৰ হেলথ, ইমিউনিটি ষ্ট্ৰং কৰিবলৈ, হাৰ্টৰ বাবে সকলোখিনি বেনিফিটছ আপোনালোকে পাবলৈ সক্ষম হ'ব। বহুতেই প্ৰশ্ন কৰি আছিলে যে এই ড্ৰাই ফ্ৰুটছ আমি ৰেগুলাৰলি খাব পাৰোঁনে বা ইয়াৰ পৰা কিবা অপকাৰ হ'ব নেকি। সাধাৰণতে অপকাৰ নহয়, খালি নিয়মত খোৱাটো দৰকাৰী। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সকলোৱে ভাল পালে আৰু এই কথাখিনি সকলোৱে জানিবৰ বাবে ভিডিঅ'টো কাইণ্ডলি শ্বেয়াৰ কৰিব, তেতিয়াহে সকলোৱে লাভৱান হ'ব। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।